তোমাক হয়তো কেতিয়াও এনেকৈ হেৰুৱাই পেলাম বুলি ভবাই নাছিলোঁ। দিঠকটো দূৰৰে কথা, সপোনতো তোমাক সদায় ওচৰতে দেখিছিলোঁ মই। তুমি বুলি ক'লে মোৰ চকুজুৰি এনে সুখৰ হাঁহিত বিৰিঙি উঠিছিল, আৰু আজি সেই চকুজুৰিয়ে তোমাৰ কথা ভাবি ভাবি উচুপি উঠে। একদাই, তুমি য'তে আছা, যাৰ লগতে আছা, সুখী হোৱা। মোৰ এ শেষ ক'বলগীয়া আছিল। ধন্যবাদ সঁচা প্ৰেমৰ নামত তুমি ইমানখিনি অভিজ্ঞতা দিয়াৰ বাবে।